Education TK Assam channel সকলোকে স্বাগতম জানাইছো আৰু বন্ধু সকল বহুত বহুত সকল যেটো আমাৰ আইবৰগে ৰিক্ৰুটমেণ্ট এলপি আৰু ইউপি লগতে হাই স্কুল হাই সেকেন্ডাৰী কুতি এইখিনিৰ কাৰণে যেটো আমাৰ এটা সকলোৱে গম পাইছে যে সুপার টেটৰ কথাটো আহি পৰিব এতিয়া আমাৰ মেইনলি মানে এইটো ভিডিও হৈছে যে সুপার টেটক লৈ হৈছে স্পেশালি এলপি আৰু ইউপি আমি জানো যে এতিয়া মানে এল পিৰ কাৰণে এতিয়া যিখিনি বি এড আছে বি এডে এপ্লাই কৰিব নোৱাৰে এইটো এটা প্ৰথম খবৰ আমি সকলোৱে গম পাইছোঁ এতিয়া অফিচিয়েলি ওলাই গৈছে ইয়াৰ উপৰিও আমাৰ এতিয়া যদি সুপাৰ টেটটো হয় বহুতে সুধি আছে যে সুপাৰ টেটটো হ'লে যিটো আমাৰ এ টেট সেইটো পাছ কৰা হ'ব লাগিবনে নহয় চাওক যদি সুপাৰ টেটটো হয় সুপাৰ টেটটো যদি হয় তেনেহ'লে অসম টেটটো পাছ কৰা হ'ব লাগিব গতিকে কাৰণ এইটো সুপাৰ মানে হৈছে এইটো সুপাৰ মানে কি আৰু গতিকে এইটো এটা এক্সট্ৰিম লেভেলৰ টেট গতিকে এই টেটটো পাছ কৰিব লাগিব জেনেৰেল যিটো অসম টেট আছে তেতিয়াহে ছুপাৰ টেটটো দিব পাৰিব এতিয়া এল পি আৰু ইউ পিৰ ক্ষেত্ৰত কেবিনেটত ডাইৰেক্টলি সিদ্ধান্ত হোৱা নাই কিন্তু এই ছুপাৰ টেটটো এল পি আৰু ইউ পিৰ ক্ষেত্ৰত হ'ব কাৰণ এল পি আৰু ইউ পিত যিহেতু একাডেমিক ইয়াৰৰ মানে একাডেমিক যিখিনি মাৰ্কছ আছে এইখিনিৰ কাৰণে বহুতে ৰৈ যায় কাৰণ এল পি আৰু ইউ পিত বেছিকৈ পোষ্ট ওলায় আৰু এই এই যে এইচ এছ গ্ৰেজুৱেশ্যন ডি এল এড গোটেইখিনিৰ টেট এইবোৰৰ মাৰ্কছ চাওঁতে চাওঁতে তাৰমানে প্লাছ কৰোঁতে যিখিনি আগৰ আছে সেইখিনি আগতে পাছ কৰা আছে সেইবোৰ তাৰমানে ৰৈ যাবলগীয়া হয় গতিকে এই এই যিটো প্ৰব্লেম এই প্ৰব্লেমটো চলভ হ'ব মানে ছুপাৰ টেট পাতিলেহে চলভ হ'ব এল পি আৰু ইউ পিৰ ক্ষেত্ৰত গতিকে এতিয়া আমাৰ যিখিনি অসম টেট আছে পাছ কৰাই আছে বা চি টেট পাছ কৰাই আছে তেওঁলোকে হয়তো তেওঁলোকে তাৰমানে এতিয়া নতুনকৈ অসম জেনেৰেল টেট নিদিলেও হ'ব তেওঁলোকে ডাইৰেক্ট ছুপাৰ টেটটো দিব পাৰিব আৰু যিখিনি তাৰমানে এতিয়ালৈকে একো পৰীক্ষাই পাছ কৰা নাই তেতিয়া তেওঁলোকে জেনেৰেল যিটো টেট আছে আমাৰ অসম টেট সেইটো দিব লাগিব জেনেৰেল টেটটো দিব লাগিব দি কিনে সেই ছুপাৰ টেটত তেওঁলোকে কি কৰিব পাৰে এণ্ট্ৰি কৰিব পাৰিব গতিকে এইটো কনফাৰ্ম যদি ছুপাৰ টেট হয় এনেকুৱা নিয়মটো হ'ব তাৰমানে গতিকে আমাৰ প্ৰায় যিহেতু এল পিত প্ৰায় 4000 পোষ্ট ওলাব বা ইউ পিত আমাৰ প্ৰায় 2.5 বা 3000 ভিতৰত ইমানমান পোষ্ট ওলাব যিহেতু গতিকে এইখিনিৰ কাৰণে সময় লাগিব অহাবাৰ নিযুক্তি দিব এই বছৰত গোটেইখিনি ক্লিয়াৰ কৰিব আৰু 10 ছেপ্টেম্বৰ তাৰিখে যিহেতু আমাৰ যিখিনি আকৌ বেলেগ বেলেগ পোষ্ট আছে গ্ৰেড 4 গ্ৰেড 3 গতিকে সেইবিলাক পোষ্টৰো তাৰমানে যিহেতু এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব গতিকে মুঠৰ ওপৰত ছেপ্টেম্বৰ মাহত আপোনালোকে গোটেইখিনি ক্লিয়াৰলি গম পাব গতিকে এইটো ভিডিঅ' এইখিনিয়ে আছিল সকলোৱে শ্বেয়াৰ কৰি দিয়ক লগতে ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰি ৰাখিব আপডেট আহিলে আপোনালোকক জনাই দিম এতিয়া আজিলৈ ইমানেই থেংক ইউ ফৰ ৱাটচিং